Very good morning, friends. Welcome to EduAid Competitive Classes for free coaching of ADRE. And I am P.Bhatta Sir going to discuss Quants and Reasoning portion. আজি আমি আপোনালোকৰ আগত ডিসকাস কৰিবলৈ ওলাইছো কিছুমান quantitative aptitude miscellaneous problem mainly based on number systems. Number system ওপৰতে আমি দেখো বহুত question দিয়ে গতিকে নাম্বাৰ সিস্টেমৰ আজি মোৰ এইটো সেকেন্ড ক্লাস গতিকে নাম্বাৰ সিস্টেমৰ ওপৰতে আমি কিছুমান প্ৰবলেম আগতে চাই লওঁ সো কোৱেশ্চন বিলাকত আমি মেইনলি ফোকাস কৰিম আমাৰ থট প্ৰসেসটোৰ ওপৰত যে আমি কেনেকৈ কোৱেশ্চনটো পঢ়াৰ পিছত কেনেকৈ প্ল্যানটো বনাব লাগে কেতিয়াও কোৱেশ্চন এটা পঢ়াৰ লগে লগে ক্যালকুলেশন স্টাৰ্ট কৰাৰ দৰকাৰ নপৰে প্ৰথম কামটো মই সদায় কৈ আহিছো এইটো হ'ল আমাৰ আন্ডাৰষ্টেণ্ডিং ৰিডিং এণ্ড আন্ডাৰষ্টেণ্ডিং দ্য কোৱেশ্চন তাৰ পিছত আমি এই ৰিডিং এণ্ড আন্ডাৰষ্টেণ্ডিং মানে হ'ল এটা অবজাৰভেশনৰ পাৰ্ট তাৰ পিছত আমি সাম হিন্ট কি দিয়া আছে আৰু কেনেকৈ তাক আমি লজিক এপ্লাই কৰি সলভ কৰিব লাগে সো আহক আমি স্টাৰ্ট কৰো কেইটামান প্ৰবলেম ফাৰ্স্ট কোৱেশ্চনটো আমাৰ এনেকুৱা ধৰণে আছে a is the smallest positive integer which when divided by 9 and 12 leaves remainder 8. B is the smallest positive integer which when divided by 9 and 12 leaves remainder 5. Which one of the following is the value of a minus b? এতিয়া আমাৰ কথা হ'ল a কেনেকুৱা ধৰণৰ নাম্বাৰ হ'ব b কেনেকুৱা ধৰণৰ নাম্বাৰ হ'ব আমি কোৱেশ্চনটোৰ পৰাই আমি এনসাৰটো লৈকে অটোমেটিক্যালি যাব পাৰো খুব ইজি প্ৰসেস এপ্লাই কৰি যে আমাক কৈছে যে 9 আৰু 12 এৰে দুটাৰে যেতিয়া ডিভাইড কৰিম ৰিমাইন্ডাৰ 8 থাকিব লাগে তে 9 আৰু 12 এৰে যদি ডিভাইড কৰোতে ৰিমাইন্ডাৰ 8 থাকে প্ৰথমতে আমি চাম যে 9 আৰু 12 এৰ এলসিএম কি LCM is the least number. LCM of some given numbers is the least number which is perfectly divisible by each of the given numbers. তাৰমানে 9 আৰু 12 ৰ যদি আমি LCM লওঁ আমি এটা লিষ্ট নাম্বাৰ চাম যেটো 9 আৰু 12 দুটাৰে পারফেক্টলি ডিভাইড হয় তো obviously 36 হৈ গল 9 4 যা 36 12 3 যা 36 তাৰমানে 36 হৈ গল হিহঁতৰ LCM এতিয়া LCM টুক যদি আমি 9 আৰু 12 এৰে ডিভাইড কৰো ৰিমাইন্ডাৰ একোৱে নাথাকিব কিন্তু আমাক কৈছে ৰিমাইন্ডাৰ 8 হয় এই কাৰণে আমি কি কৰিম 36 ৰ লগত 8 টো এড কৰি দিম 8 এড কৰাৰ লগে লগে মই যদি এতিয়া 9 এৰেও 36 plus 8 44 9 ক যদি 9 এৰে যদি 44 ডিভাইড কৰো ৰিমাইন্ডাৰ 8 পাম 12 এৰেও 44 ডিভাইড কৰিলে ৰিমাইন্ডাৰ 8 পাম গতিকে আমি কি গম পালো এই যেটো a এৰ কথা কৈছিলে the number a this number a means it is 36 this is 36 plus 8 তাৰমানে 44 এইটো মই গম পালো যে ৰিমাইন্ডাৰটো 8 পাবৰ কাৰণে 36 ৰ লগত 8 এড কৰি 44 পালো তাৰমানে a এৰ ভ্যালুটো হৈ গল 44 ঠিক তেনেকে b is the least positive number which when divided by 9 and 12 leaves remainder 5 এইবাৰ ৰিমাইন্ডাৰ 5 হ'ব এইবাৰ কি কৰিম 9 12 ৰ LCM যেটো 36 হয় তাৰ লগত 5 এড কৰি দিম যেতিয়া 41 পাম 36 plus 5 41 when divided by 9 and 12 separately each time we will get 5 as the remainder তাৰমানে b এর ভ্যালুটো মই পাই গলো কিমান b2 হৈ গল এইবাৰ 36 plus 5 তাৰমানে 41 এই যে a আৰু b পালো 44 and 41 আমাক বিচাৰিছে ডিফারেন্স between a and b so obviously 44 minus 41 হৈ গল 3 that means our correct option is 3 গতিকে কোৱেশ্চনটোতে আমি ক্যালকুলেশনটো বনাই লব পাৰো সৰু সৰু ক্যালকুলেশন আমাক হিন্টটো দিয়াই আছে লিষ্ট স্মলেষ্ট পজিটিভ ইন্টিজাৰ স্মলেষ্ট বুলি কোৱাৰ লগে লগে প্ৰথমতে এলসিএম ৰ কথা আহি গল তাৰ পৰা আমি ৰিমাইন্ডাৰ পাবৰ কাৰণে যিমান ৰিমাইন্ডাৰ হয় সেই ৰিমাইন্ডাৰটো এড কৰি কৰি গৈছো সো এইটো হৈ গল তাৰ ৰিজাল্টটো সো ৰিজাল্ট ইজ 3 ক্যালকুলেশন এইখিনিয়ে কাম তো মই যিখিনি কোৱেশ্চন লৈছো মেইনলি আগত এক্সামত অহা কোৱেশ্চনই লৈছো যাতে আপোনালোকৰ সুবিধা হয় যে কেনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক এক্সামত আহিব পাৰে সো ইয়াত ৰিজাল্ট হৈ গল 3 কারেক্ট আনসার ইজ 3 ঠিক তেনেকে আনেটা কোৱেশ্চন আছে how many digits are there in 3 to the power 16 when it is expressed in decimal form কোৱেশ্চনটো এবাৰ পঢ়ি বুজি ললে হল how many digits are there in 3 to the power 16 when it is expressed in decimal form তাৰমানে 3 to the power 16 ৰ যেটো ৰিজাল্ট পাম সেই ৰিজাল্টত কিমানটা ডিজিট থাকিব কোৱেশ্চনটো এইটোই
তো ইয়াত আমি অকল অবজাৰ্ভ কৰিম লজিক এপ্লাই কৰাৰ সময়ত যে কেনেকুৱা ধৰণৰ আমি 3 to the power 16 টো বহুত ডাঙৰ নাম্বাৰ হ'ব তো আমি প্ৰথমতে স্যাম্পলটো সৰু কৰি চাম তাৰ পৰা আমি এনসাৰটো লৈকে যাব পাৰো যেনে মই সাপোজ প্ৰথমতে 3 স্কয়াৰ ললো কি হল 3 ৰ পাৱাৰ 2 ইয়াত দেখিছো 3 to the power 16 এই পাৱাৰটো ইভেন হৈ আছে 16 গতিকে মই ইভেন পাৱাৰ কিটা ষ্টাডি কৰিম প্ৰথমতে 3 to the power 2 লৈছো 3 to the power 2 ৰ ৰিজাল্টটো হৈ গল 9 এইবাৰ মই 3 to the power 4 লইলাম 3 to the power 4 মানে হৈ গল 81 এইবাৰ মই 3 to the power 6 লম ইভেন পাৱাৰ বিলাক আমি ষ্টাডি কৰিছো কাৰণ ইয়াত ইভেন আছে সো 3 to the power 6 হৈ গল 729 তে মই এই তিনটা ষ্টাডি কৰিলো কি দেখিলো মই ইয়াত মই দেখিলো যে যেতিয়া পাৱাৰটো 2 হয় তেতিয়া ৰিজাল্টটোত এটা ডিজিট থাকে পাৱাৰটো হলে ৰিজাল্টত এটা ডিজিট পাৱাৰ যেতিয়া 4 হ'ব ৰিজাল্টটোত তেতিয়া দুটা ডিজিট থাকে পাৱাৰটো যেতিয়া 6 হ'ব ৰিজাল্টটোত তেতিয়া তিনিটা ডিজিট থাকে তাৰ মানে কি দেখিলো যে নাম্বাৰ অফ ডিজিটস ইন দ্য ৰিজাল্ট ইজ হাফ দ্য পাৱাৰৰ হাফ 2 ৰ হাফ 1 এটা ডিজিট 4 ৰ হাফ 2 দুটা ডিজিট 6 ৰ হাফ 3 তিনটা ডিজিট গটিকে ইয়াত পাৱাৰটো 16 আছে 16 ৰ হাফ কি হ'ব 8 তাৰ মানে যেতিয়া মই ডেসিমেল ফৰ্মত লিখিম 3 to the power 16 ৰ 8 ডিজিট থাকিব hence the result so correct option is D so আমি সদায় কৈ আহিছো লাষ্ট ক্লাছতো মই কৈছিলো যে যেতিয়া আমাৰ স্যাম্পলটো খুব ডাঙৰ থাকে সৰু বনাই ষ্টাডি কৰিম ইয়াৰ পৰা আমি কাৰেক্ট অপচনটো লৈকে গুছি যাব পাৰিলো সো কোৱেশ্চন যেতিয়া ফৰ্ম হয় মই কৈ আহিছো যে কোৱেশ্চন যেতিয়া ফৰ্ম হ'ব কম্পিটিটিভ এক্সামত হিন্ট আমাক দিয়াই থাকিব সো ইয়াত হিন্টটো এনেকুৱা ধৰণে দিয়া আছে সো জাস্ট আমি ষ্টাডি কৰিলে হ'ল বেছি হাইয়েষ্ট পাৱাৰ লব দৰকাৰ নাই টাইমো নষ্ট হ'ব যে কিটা আমি জানো সেই কিটাৰ পৰা আমি ৰিডিউস কৰি লব পাৰো ওকে হোপ দিস থিংস are clear যদি কিবা প্ৰবলেম থাকে কমেন্ট সেকশনত আমাক জনালে হ'ল সো এনেকুৱা ধৰণৰ টেকনিক বিলাক জানাৰ কাৰণে আৰু কি ধৰণে আমি হেল্প কৰিব পাৰো তাৰ কাৰণে কমেন্ট সেকশনত জনালে হ'ল আমাৰ ইয়াতে ফ্ৰী কোচিং প্ৰভাইড কৰা হৈছে কিউ এণ্ড ৰিজনিংত বাহিৰেও ইংলিশ জিকে আমি প্ৰভাইড কৰি আছো সো আপোনালোকে খালি কমেন্ট কৰক কেনেকুৱা টপিক আৰু লাগে কেনেকুৱা ধৰণৰ শৰ্ট টেকনিক্স লাগে আমাক জনাওক তেতিয়া আমি হেইমতে আপোনালোকৰ সাবজেক্ট অফ ইন্টাৰেষ্টৰ ওপৰত ভিডিও বনাব পাৰিম okay then let's go to next question number 3 a man engages a servant on the condition that he would pay the servant rupees 1600 and a turban after the work of 1 year mane 12 months but the servant was paid with rupees 1150 and the turban after the work of 9 months kintu 9 months or pisot dile 1150 kintu condition to ki asile এবছৰৰ পিছত 1600 and turban ইয়াত দিলে after 9 months 1150 and the turban এতিয়া আমাক বিচাৰিছে what is the cost of the turban so question to দেখাত দীঘলীয়া হয় কিন্তু আমি ইয়াতে গম পাম যে question to যিমান দীঘলীয়া হ'ব হিন্টটো সিমানে সিম্পল হয় তো ইয়াতে কি দেখিলো যে 12 months যেতিয়া কাম কৰিব এটা টাৰ্বান দিব লগতে rupees 1600 দিব 12 months মানে 1 year কিন্তু সার্ভেন্ট জনে কাম কৰিছিল 9 months ৰ পিছত কি হ'ল সার্ভেন্ট জনে পালে 1150 rupees and the turban to পাইছে কিন্তু পইচাটো অলপ কমি গল তাৰমানে আমি কি বুজিলো তাৰমানে যিজন মালিকে পইচাটো দিছিল টাৰ্বানৰ কষ্টটো তাতে মেনেজ কৰি লৈছে গতিকে আমি টাৰ্বানৰ কষ্টটো কেনেকৈ উলিয়াম সো সিম্পল 12 months or payment যদি 1600 হয় আৰু 9 months or payment 1150 এতিয়া 1600 আৰু 1150 ডিফাৰেন্স টু কি ডিফাৰেন্স টু হৈ গল 450 তাৰ মানে 12 months or পৰা 9 months যেতিয়া সাবট্ৰেক্ট কৰিম মই পাম 3 months আৰু 1600 ৰ পৰা 1150 যেতিয়া মই সাবট্ৰেক্ট কৰিম মই পাম 450 rupees তাৰ মানে গম পালো 3 months or actual payment to 450 excluding the turban কিয় excluding turban হল turban ইয়াতেও দিছে ইয়াতেও turban দিছে মই যেতিয়া সাবট্ৰেক্ট কৰিলো turban ক্যান্সেল হৈ গল তাৰ মানে turban টো গুছি গল গটিকে মই এতিয়া গম পালো যে 3 months or actual payment 450 rupees যদি 3 months or actual payment 450 rupees হয় তাৰ মানে 1 month to মই ক্যালকুলেট কৰি লব পাৰো ইজিলি 4 months ত যদি 3 months ত যদি 450 হয়
1 month hobo 150, 15 3 45, so 450, 1 month 150. The 1 month or jodi 150 rupees hoy actual payment without the turban, tar mane 12 months ot kiman hobo 150 into 12. Multiply keneke korim 12 into 15 180 hoy 150 thoka karone eta zero extra ke ahi gol. Tar mane 12 মাহৰ actual payment টো 1800 হয় কিন্তু কন্ডিশনত দিছিলে 12 months or payment 1600 and the turban কিন্তু actual payment টো হ'ব লাগিছিল 1800 in terms of money গতিকে without turban actual amount 12 months ত 1800 হয় কিন্তু with turban payment টো কৰিছিলে 1600 তাৰ মানে turbanৰ cost টো manage কৰি লৈছে 1800 আৰু ইফালে 1600 তাৰ মানে difference টো কিমান পালো আমি 200 or it indicates that cost of the turban is 200 so answer is 200 এতিয়া মই ভিজুৱেলাইজ কৰিব যদি যাও এনেকুৱা ধৰণৰ হ'ব যে 12 months payment এইটো হৈ গল rupees 1600 rupees 1600 and the turban কিন্তু 9 months payment হৈ গল rupees 1150 and the turban মই যেতিয়া এই দুটা স্টেটমেন্ট সাবট্ৰেক্ট কৰিম ইয়াত মই 3 months payment পাম আৰু ইয়াত পাম rupees 450 turban cancel হৈ গল মাইনাস কৰোতে সেইকাৰণে কোৱা হৈছে যে যেতিয়া মই সাবট্ৰেক্ট কৰিলো turban উলাই গল মানে এক্সক্লুডিং turban এতিয়া মই actual money amount টো পাম গটিকে 3 months or actual payment টো হৈ গল rupees 450 গটিকে 12 months or actual payment কিমান হ'ব rupees 450 by 3 multiplied by 12 তাৰ মানে এইটো হৈ গল rupees 1800 ইয়াত আৰু turban টো নাই তাৰ মানে যদি turban টো নিদিলে হেতেন তেনে হলে সাৰ্ভেন্ট জনক 1800 rupees দিব লাগিছিল turban টো দিয়াৰ কাৰণে সাৰ্ভেন্ট জনক 1600 rupees দিছে গটিকে turbanৰ cost টো ইয়াতে কাটি লৈছে মালিকে গটিকে cost of the turban কি হল cost of the turban so cost of the turban it is rupees 1800 minus 1600 that means rupees 200 so আমি যদি ভিজুৱেলাইজ কৰো এনেকে সলভ কৰি যাও আমাক টাইম টো অকমান বেছি লাগে সেই কাৰণে যিমান দূৰ পাৰো আমি কোৱেশ্চন টুতে আমি কৰি লও ক্যালকুলেশন বিলাক সো খুব ডাঙৰ ফিগাৰো নাই নিদিও খুব ডাঙৰ ফিগাৰ So difference to হৈ গল 450 মই difference বুলি কোৱাৰ লগে লগে turban minus turban cancel হৈ গল গটিকে এইটোত মই মানি ভ্যালু সাবট্ৰেক্ট কৰিলো ইফালে 12 minus 9 মানে মই months ভ্যালু বিলাক সাবট্ৰেক্ট কৰিছো so 3 months or payment 450 তাৰ মানে 1 month or payment 150 so 12 months or payment 1800 without turban গটিকে with turban cost to whole 1600 without turban cost to 1800 so obviously 200 will be the cost of the turban. So hence aptitude questions can be solved. So এইটো হৈ গল তাৰ ৰিজাল্ট so আমি সদায় ট্ৰাই কৰিম যাতে কোৱেশ্চন বিলাক সলভ কৰোতে আমি বেছি টাইম নলও 45 seconds to 1 minute sufficient time কোৱেশ্চন টো ৰিড আন্ডাৰস্ট্যান্ড এইখিনি জায়গাৰ ভিতৰত হৈ যায় খালি এটাই কন্ডিশন তাত থাকে প্ৰ্যাকটিস ইজ এসেনশিয়াল উইদাউট প্ৰ্যাকটিস অকমান প্ৰবলেম হয় The calculation বিলাক কৰোতে মই যে সাবট্ৰেক্ট কৰিলো 1600 minus 1150 so এই calculation টোৱে খালি অকনমান ফাস্ট হলে হল মই যিমান দূৰ মোৰ পাৰ্সোনাল এক্সপেৰিয়েন্সৰ পৰা দেখিছো ষ্টুডেন্টৰ অকল ক্যালকুলেশনত টাইমটো বেছি লাগে বাকিখিনি থিওৰি বা ফৰ্মুলা যি ইউজ কৰিব লাগে ঠিকই ইউজ কৰে কিন্তু ক্যালকুলেশনত টাইমটো অকমান বেছি লাগে So মই এইখিনিতে আৰু এটা বস্তু দেখাব খুজিছো যে ক্যালকুলেশন এই যে ডিফাৰেন্স টো ললো মই কুইকলি কেনেকে ডিফাৰেন্স টো মেন্টালি কৰিব পাৰিম মেন্টাল ক্যালকুলেশন আমাৰ মাইন্ডত অল টাইম চলি থাকে খালি আমি ক্যাচ কৰিব পাৰিলে হল যে কোনটো প্ৰসেস ইজি হয় সো মই মেন্টাল ক্যালকুলেশনৰ এটা সাবট্ৰেকশনৰ পাৰ্ট দেখাই দিছো ইয়াৰ লগতে যে মই 1600 ৰ পৰা 1150 সাবট্ৰেক্ট কৰিলো So ইয়াত যেনিবা ভ্যালু বিলাক সৰু আছে যদি অকনমান ডাঙৰ ভ্যালু ইয়া থাকে আমি কেনেকুৱা ধৰণে সাবট্ৰেকশন টো চাম So মেন্টালি আমি কথাটো এনেকুৱাকে চিন্তা কৰিম যে 1600 minus 1150 So মই প্ৰথমতে কি কৰিম দুটা নাম্বাৰ সাবট্ৰেক্ট কৰিব দিলে যেটো সৰু নাম্বাৰ আগতে তাত ধৰি লম মই তো ইয়াতে আমি কি দেখিছো কিমানটা ডিজিট আছে 4টা ডিজিট আছে
এতিয়া মই ইয়াৰ পৰা যাব লাগিব 1600 লৈকে তো মই কি কৰিম 1150 নিয়াৰেষ্ট এটা মাল্টিপলছ অফ 1000 মই মাল্টিপলছ অফ 100 মই এটা ক্যালকুলেট কৰি লম ইয়াৰ নিয়াৰেষ্ট মাল্টিপল অফ 100 কি হ'ব 1200 হ'ব 12 into 100 1200 তে মই প্ৰথমতে 50 ৰ পৰা 100 লৈকে যাম এইটো 50 to 100 যেই 1200 হৈ যাব তো 50 ৰ পৰা 100 কিমান স্টেপ 50 স্টেপস এই ডিফাৰেন্স টু 50 এতিয়া মই 1200 ৰ পৰা 1600 ডাইৰেক্ট জাম্প কৰিব পাৰো ইয়াত 400 স্টেপস আছে মানে 400 ইজ দ্য ডিফাৰেন্স এতিয়া মই ইহতক যদি এড কৰো ৰিজাল্টটো 450 পাম যেতিয়া অকমান ডাঙৰ ভ্যালু থাকে মেন্টালি আমি এনেকে ক্যালকুলেট কৰো ইয়াতে 4 ডিজিট নাম্বাৰ আছে মাল্টিপলছ অফ 100 লৈছো 5 ডিজিট থাকিলে মাল্টিপলছ অফ 1000 লম নিয়াৰেষ্ট সো আলটিমেটলি মই কি কৰিলো যে যদিও মই ডিফাৰেন্সটো লৈছো কিন্তু শেষত গৈ মই এড কৰি চাইছো আমাৰ এডিশন বিলাক মাথাত বেছিকে খেলি থাকে এডিশনত আমি সহায়ও পাও হেল্পও পাও সেই কাৰণে মই এড কৰিলো সাবট্ৰেক্ট কৰাৰ হলনি কেনেকে এড কৰিলো যে সৰু নাম্বাৰটোৰ পৰা ডাঙৰ নাম্বাৰটো পাবলৈকে মই কিমান স্টেপস যাব লাগিব সো সেই হিচাপে মই ক্যালকুলেশনটো কৰিলো দিস ইজ ওয়ান অফ দ্য টেকনিক্স এইটো কিন্তু আমাৰ মেন্টালি হ'ব লাগিব লিখা মিলাৰ কাম নাথাকে দিস ইজ ওয়ান অফ দ্য টেকনিক্স সো টেকনিক্স ভেৰিয়াছ টেকনিক্স আছে ইউজ কৰিলে হল খালি So you have to play with the numbers. Aptitude ta kothai ase je you learn to play with the numbers. So eneke ami hiku keneke number logot ami khelibo lage. Thik ase? So fine then we can move to another question. A boy was asked to divide one half of a certain number by 7 and the other half by 9 then to add the results to obtain. So eta numberer eta halfok eta numberer adhak 7 ere divide koribo dise baki adhak 9 ere divide koribo dise jitu result pam result duta add koribo dile tar pisot ki korise je in order to save time and trouble the boy divided the whole number by half of the sum of the two divisors half of the sum of the two divisors mane divisor duta tar half mane average sekane koise average of the divisors যে কোয়েশ্চনত এনেকুৱা কোয়েশ্চন পালে কেতিয়াবা এইটো দিব পাৰে স্টেটমেন্ট এনেকে নাইবা এনেকেও দিব পাৰে half the sum of the divisors বুলি এতিয়া and the result that he got is less than the previous result by 1 তা আগৰ ৰিজাল্টতকে 1 কমিব লাগে the number is এতিয়া নাম্বাৰটো কেনেকুৱা ধৰণৰ হ'ব এতিয়া মই কি হিচাপত কোয়েশ্চনটো সলভ কৰিব এবাৰ পঢ়ি আন্ডাৰস্ট্যান্ড কৰিলে হল A boy was asked to divide one half of a certain number by 7 and the other half by 9 then to add the results so obtained in order to save time and trouble the boy divided the whole number by half of the sum of the two divisors so eta tactic hol ki moi ki koribo paru মই নাম্বাৰ গিটা লৈ টেস্ট কৰিব পাৰো সাপোজ according to first option মই নাম্বাৰটো 252 লৈছো এতিয়া 252 ক যেতিয়া মই হাফ কৰিম 126 আহিব 126 plus 126 252 তাৰ মানে ফাৰ্স্ট অপশন মতে মই যদি নাম্বাৰটো 252 লও মই দেখিম 126 126 এই দুটা হল দুটা হাফ এই নাম্বাৰটোৰ হাফ দুটা এতিয়া কৈছে the one half of the number is divided by 7 and the other half is divided by 9 and then to add the result does obtain so moi kori salu ki hobo etu kori moi ki palu je 7 1 ja 7 8 ja 9 1 ja 9 kiman hobo iti etu 34 14 tar mane yat moi palu result to 32 to janeke koise moi teneke proceed korisu belege ko kora nai এইখিনি মেন্টালি কৰিব পাৰিলে ভাল so 32 next কি কৈছে in order to save time and trouble he divided the whole number by whole number মানে second case কি হিব whole number মানে 252 he divided the whole number by half of the sum of divisors divisor দুটা add কৰিলে 7 plus 9 কি পাম 16 so half of sum of the divisors মানে এটো half of 16 মানে হৈ গল 8
তাৰমানে 252 ক যদি মই 8 এৰে ডিভাইড কৰো এইটো হ'ব এতিয়া 8 3 যা 24 1 carry 8 1 যা 8 5 যা তাৰমানে 31.5 পালো তে আমাক কি কৈছে কন্ডিশনটোত and the result thus got is 1 less than the previous result তে এই যেটো ৰিজাল্ট পালো 31.5 এইটো কিন্তু আগৰ ৰিজাল্টটোতকে 1 লেস নহয় সেইকাৰণে ই কারেক্ট অপশন হ'ব নোৱাৰে অকল এইখিনি আমি টেস্ট কৰি চালে হ'ল এতিয়া সেকেন্ড অপশনটো যদি আমি লও 504 তাৰ মানে কি হ'ব 504 ৰ মই যদি হাফ লও এইটো হ'ব 252 গতিকে 252 কেতিয়া মই 7 এৰে ডিভাইড কৰিম 9 এৰে ডিভাইড কৰিম তো কেনেকুৱা ধৰণৰ হ'ব according to second option মই কালাৰটো চেঞ্জ কৰি লৈছো বাৰু সুবিধাৰ কাৰণে according to second option মই যদি নাম্বাৰ দুটা 252 লও তাৰমানে 504 ৰ হাফ 252 তো এটা হাফক ডিভাইড কৰিছে 7 এৰে এটা হাফক ডিভাইড কৰিছে 9 এৰে then to add the result does obtain so add কৰিলো কি পাম এতিয়া মই 7 3 যা 21 6 যা 42 9 2 যা 18 8 যা 72 তাৰ মানে 30 20 50 64 পালো ইয়াত আহি গল answer to 64 next কি হল in order to save time and trouble to second case the he divided the whole number by half of 7 plus 9 তাৰ মানে 8 এৰে ডিভাইড কৰিলে তো কি পাম ৰিজাল্ট টু 8 6 যা 48 3 যা 24 এইবাৰ কি পালো result does obtained is 1 less than the previous result to 64 পাইছিলো এইবাৰ result to 63 পালো তাৰমানে ডিফাৰেন্স টু কি হৈ গল 1 হৈ গল সো ইয়াত মই অপশন এপ্লাই কৰি কোৱেশ্চন টু কৰিলো কেতিয়াবা আমি লজিক এপ্লাই কৰিও কৰিব পাৰো যে মই কি কৰিব লাগিব 1/2 of the number LCM of the given divisors 7 আৰু 9 ৰ LCM 63 তাৰমানে 63 টুক মই 1/2 of the number লৈ প্ৰসিড কৰিব পাৰো So মই আজি এটা টেকনিকে দেখাই দিছো মই খালি হিন্টটো দিছো যে মই LCM of the two numbers as 1/2 of the number লৈও মই প্ৰসিড কৰিব পাৰো তাৰমানে 63 হৈ গল ইয়াত 63 2 যা 126 নাই কিন্তু মই 126 ৰ মাল্টিপল বিলাক লৈ এতিয়া টেস্ট কৰি চাব পাৰো হেতু সেকেন্ড টেকনিক মই আজি এটা টেকনিকে দেখাইছো সেকেন্ড টেকনিকটো মই শো কৰা নাই সো ইয়াতে আমি কোৱেশ্চনৰ পৰা অপচনৰ পৰা আমি ক্যালকুলেশন টু কৰি বনাব পাৰো সো এনেকুৱা ধৰণৰ ক্যালকুলেশনত যদি খুব খেলিমেলি লাগে লিখি ললে হ'ল আদাৰৱাইজ মেন্টালি আমি কৰিব পাৰো এটা এটাকে চিন্তা কৰিলে হ'ল প্ৰথমতে 126/7 কি পালো হেতু মনত ৰাখিলে হ'ল যেটো নাম্বাৰ পালো হেতু পোৱাৰ পিছত আৰু 126/7 আমি মনত নাৰাখো অকল নাম্বাৰটো মনত ৰাখিম তাৰ পিছত ইয়াত আমি কৰিম ইয়াতো আমি ডিভাইড কৰাৰ পিছত কি পালো নাম্বাৰটো মনত ৰাখিম বাকিখিনি আমি উলিয়াই দিম মূৰৰ পৰা তাৰ পিছত এড কৰিম তো আমি 32 পাম এতিয়া 32 টো মই মনত ৰাখিম বাকিখিনি মই পাহৰি যাম আৰু নালাগে অকল 32 টো আমাক লাগে সো মেন্টাল ক্যালকুলেশন কৰিলে আমি স্টেপ বাই স্টেপ আমি কৰিম এইটো সিম্পল হয় 252/8 এবাৰতে মনত আহি যাব ডেসিমেল আহি গল মানে ডিফাৰেন্স টু 1 লেস নহয় গতিকে পইণ্ট আহা মানে আমি এইটো এৰি দিলো দিস অপশন ইজ নট কাৰেক্ট তাৰ পিছত সেকেন্ড টুত যাম থাৰ্ড টুত যাম ফোৰ্থ টুত যাম এনেকৈ যাব পাৰো খালি ক্যালকুলেশন আমি ফাস্ট হ'ব লাগিব আৰু তাৰ কাৰণে প্ৰেক্টিসটো দৰকাৰ ফাইন then we move to another question 227 what type of number is it এটা কৈছে it is a prime number এটা কৈছে not a prime number এটা কৈছে even number এটা none of this so even number নহয় units digit 7 আছে মানে থাৰ্ড কন্ডিশনটো নহব পাৰে এতিয়া হয় ফাৰ্স্ট টু হ'ব নহয় সেকেন্ড নহলে লাস্ট টু কিবা এটা হ'ব ওৰে ফাৰ্স্ট টু নহলে সেকেন্ড টু আমি ক'ব পাৰিম এতিয়া আমি কেনেকৈ টেস্ট কৰিম নাম্বাৰ এটা প্ৰাইম নাম্বাৰ হয় নে নহয় যে প্ৰথমতে আমি চাম 227 এই যেটো নাম্বাৰ দিয়া আছে 227 ইয়াৰ এটা স্কয়াৰ ৰুট লম এই স্কয়াৰ ৰুট কেটুতকে ডাঙৰ আমি এটা ভ্যালু ক্যালকুলেট কৰিব লাগে অকল এইখিনি আমাৰ ইয়াত কাম 227 যেটো নাম্বাৰ দিয়া থাকে তাৰ আমি স্কয়াৰ ৰুট লম আৰু আমি নিজৰ ফালৰ পৰা এটা নাম্বাৰ চিন্তা কৰিম যেটো নাম্বাৰ স্কয়াৰ ৰুট অফ 227 তকে ডাঙৰ হয় এই নাম্বাৰটো যে কেনেকুৱা ধৰণৰ হ'ব সো কেনেকৈ চিন্তা কৰিম প্ৰথমতে আমি চাম যে 227 কোন দুটা পাৰফেক্ট স্কয়াৰৰ মাজত সোমাই আছে তা আমি জানো 15 স্কয়াৰ 225 227 তকে সৰু
তাৰমানে obviously 16 square 256 227 তকে ডাঙৰ হ'ব গতিকে আমি যদি এতিয়া স্কয়াৰ ৰুট লওঁ ইয়াতে আমি ক'ব পাৰিম square root of 227 is greater than 15 but square root of 227 is less than 16 16 square or square root 16 হৈ গল তাৰমানে মই question marker জেগাত কি ল'ব পাৰিম 16 ল'ব পাৰিম গতিকে মই এতিয়া এই question marker প্লেচত 16 লিখি দিলো 16 তাৰমানে 16 is greater than square root of 227 এতিয়া মই prime বিলাক up to 16 লৈকে prime numbers কি আছে হেইটো চাম prime numbers কি আছে 2 3 5 7 sorry 2 3 5 7 11 13 তে মই প্ৰথমতে কি কৰিলো প্ৰথমতে মই যেটো নাম্বাৰ দিয়া আছে তাৰ স্কয়াৰ ৰুটটো আন এটা নাম্বাৰতকে সৰু হ'ব লাগিব সেই নাম্বাৰটো উলিয়াই ললো কেনেকে উলিয়াইছো এনেকে তো এতিয়া যেটো নাম্বাৰ মই পালো the number which is greater than square root of the given numbers up to that number we calculate all the primes 2 3 5 7 11 13 এতিয়া মই কি লজিক এপ্লাই কৰিম যে এই 227 যদি ইহতৰ যি কোনো এটাৰেও ডিভাইড হয় তেন্তে আমি কম নাম্বাৰটো প্ৰাইম নাম্বাৰ নহয় আৰু যদি এই নাম্বাৰ গিটাৰ এটাৰেও 227 টু ডিভাইড নহয় আমি কম নাম্বাৰটো এটা প্ৰাইম নাম্বাৰ হ'ব কোনোবা এটাৰেও যদি ডিভাইড হয় আমি প্ৰাইম নাম্বাৰ নহয় বুলি কম কেলেই নহয় বুলি কম কাৰণ প্ৰাইম নাম্বাৰ বুলি ক'লে আমি জানো তাত অকল দুটাই ফেক্টৰ থাকে সেই নাম্বাৰটো আৰু 1 গতিকে তাত বাহিৰে যদি আৰু বেলেগ এটা ফেক্টৰো আহি যায় তাৰ মানে হি প্ৰাইম নাম্বাৰ হ'ব নোৱাৰে সেই কাৰণে লজিকটো এপ্লাই কৰিম কি যে 227 যদি ইহতৰ যি কোনো এটাৰেও ডিভাইড হয় এই প্ৰাইম গিটাৰ ভিতৰত যি কোনো এটাৰে আমি কম it is not a prime number and if that number 227 is divided by none of these then we will say it is a prime number এতিয়া আমি ইয়াত divisibility condition বিলাক এপ্লাই কৰিম 2 ৰে ডিভাইড হোৱাৰ কন্ডিশনটো কি নাম্বাৰটো ইভেন হ'ব লাগিব এইটো নাম্বাৰ অড হয় square root of 227 ডিভাইড নকৰো আমি অকল 227 ডিভাইড কৰিম যেটো গিভেন নাম্বাৰ সো 2 ৰে ই ডিভাইড নহয় এতিয়া 3 ৰে ডিভাইড হয় না নহয় কেনেকে গম পাম sum of the digits should be perfectly divisible by 3 then the whole number is perfectly divisible by 3 now sum of the digits of this number 227 7 plus 2 9 plus 2 11 now 11 is not perfectly divisible by 3 that means this whole number is not perfectly divisible by 3 so this is not a prime number মানে 3 does not divide 227 then 5 ere sum 5 ere divide hobor karone number to units digit hoy 5 hobo lagibo naiba 0 hobo lagibo gotike 5 ere e divide nohoy ebar 7 ere sum 7 ere e divide nohoy 7 or divisibility condition ki asile moi logote dekhai goisu jate eta question or pora ami aru 4 5 ta beleg beleg kotha hikibo paru 227 7 ere divide hoy ne nohoy keneke gom pam prothomote moi নাম্বাৰ টুৰ পৰা ইউনিটস ডিজিট টু সেপাৰেট কৰি লৈ যাম এইটো 7 এই নাম্বাৰ টুৰ এতিয়া মই ডাবল কৰিম 7 টু যা 14 এই যেটো 14 পালো বাকি থকা নাম্বাৰ টু বাকি যেটো থাকিল 7 টু বাদ দি 22 ইয়াৰ পৰা সাবট্ৰেক্ট কৰিম সাবট্ৰেক্ট কৰি যেটো ৰিজাল্ট পাও সেই ৰিজাল্টটো যদি 7 এৰে পারফেক্টলি ডিভাইড হয় আমি কম দ্য হোল নাম্বাৰ ইজ পারফেক্টলি ডিভিজিবল বাই 7 কিন্তু ইয়াত কি দেখিলো units digitor double took jetia moi remaining number 2 pora subtract korim jito result palu it is not perfectly divisible by 7 so this whole number is not perfectly divisible by 7 then some 11 ere perfectly divide hoy na nohoy 11 or divisibility condition ki asile je sum of the digits in the odd places and sum of the digits in the even places এই দুটাৰ sum যদি আমি subtract কৰো result টো হয় 0 পাবো লাগিব নাইবা multiples of 11 পাবো লাগিব তেন্তে আমি ক'ব পাৰিম number is perfectly divisible by 11 এতিয়া 227 দিয়া আছে সো ইয়াত odd place digit হৈ গল 2 আৰু 7 ইহতক add কৰিলে 9 পাম even place digit অকল 2 গটিকে 9 আৰু 2 যদি মই সাবট্ৰেক্ট কৰো 9 ৰ পৰা 2 ৰিজাল্ট টো 0 নুলাই আৰু 11 ৰ মাল্টিপল নুলাই তাৰ মানে this number is not divisible by 11 এতিয়া বাকি থাকিল 13
গতিকে 13 ডিভিজিবিলিটি অফ 13 আমি 13 এৰে নাম্বাৰ এটা ডিভাইড হয় নে নহয় কেনেকৈ গম পাম সো 4 ৰ নিচিনা প্ৰায় একে 7 ৰ নিচিনা প্ৰায় একে ইভেন নাম্বাৰ প্ৰাইম নাম্বাৰ যেহেতু সো ইয়াত কি হ'ব ইয়াত 7 এৰে ডিভাইড হয় নে নহয় চাবৰ কাৰণে ইউনিট ডিজিটটোক ডাবল কৰি সাবট্ৰেক্ট কৰিছিলো বাকি নাম্বাৰৰ পৰা ইয়াতে কি কৰিম নাম্বাৰ এটা 13 এৰে ডিভাইড হয় নে নহয় ইয়াতেও মই ইউনিট ডিজিটটো সেপাৰেট কৰি লৈ যাম লৈ গৈ তাক 4 এৰে মাল্টিপ্লাই কৰিম যেটো ৰিজাল্ট পাও সেই ৰিজাল্টটো ৰিমেইনিং নাম্বাৰটোৰ লগত এড কৰি দিম ইউনিট ডিজিট 0 আহি গল আৰু ইয়াত আহি গল 5 যেটো ৰিজাল্টিং নাম্বাৰ পাম that number should be perfectly divisible by 13 then the whole number is perfectly divisible by 13 কিন্তু ইয়াত এতিয়া মই কি পালো 13 এৰে ডিভাইড হোৱা নাই গতিকে এই এটা নাম্বাৰো মানে এই এটা নাম্বাৰেও 227 ক পারফেক্টলি ডিভাইড নকৰে যেহেতু নকৰে তাৰ মানে 227 is a prime number so our option is A so মই কোৱেশ্চনটো এনেকৈ সিলেক্ট কৰিছো যাতে ইয়াৰ লগত মই আৰু দুই তিনটা কথা বেলেগ বেলেগ কথা জানিব পাৰো ডিভিজিবিলিটি কন্ডিশন যেতিয়া কোনোবা এটা নাম্বাৰে ডিভাইড হোৱা বুলি কয় আমি সদায় ডিভিজিবিলিটি কন্ডিশনটো মনত ৰাখিবলৈ ট্ৰাই কৰিম 2 ৰ পৰা যিমান হয় যিমান পাৰি সো ইয়াত দেখিলো যে যেটো মই number পাইছো 227 that number is not divisible by any one of these prime numbers কিটা কেনেকৈ পালো up to 16 কিমান prime number হয় সেই prime number কিটা নোট ডাউন কৰি পাইছো গতিকে এটা প্ৰাইমেও এই 227 ক ডিভাইড নকৰে পারফেক্টলি that means 227 is a prime number so এইটো হল তাৰ বিহাইণ্ডৰ কনসেপ্টটো So, আমি ইয়াৰ পৰা এটা কথা জানিব লাগিব যেতিয়া divisible by some number বুলি কয় পাৰিলে divisibility condition টো এপ্লাই কৰিম তেতিয়া আমাৰ কোৱেশ্চন টো সলভ কৰাত বা চিন্তা কৰাটো ইজি হয় ঠিক আছে then we should move to another question there are four consecutive prime numbers the product of the first three is 385 the product of last three is 1001 difference between the first and the last prime ইয়াতো আমি কিছু পৰিমাণে ডিভিজিবিলিটি কন্ডিশন এপ্লাই কৰিব পাৰো কেনেকৈ ইয়াত কৈছে four consecutive prime numbers তাৰ মানে সাপোজ একিটা প্ৰাইম নাম্বাৰ হৈ গল four consecutive prime numbers the product of first three 385 দিছে product of first three যে 385 দিছে মই এতিয়া চাম 385 ৰ ইউনিট ডিজিট টো কি হয় 5 হয় তে মই অকনমান আগতে কৈ আহিছিলো যে এটা নাম্বাৰৰ যদি ইউনিট ডিজিট 5 নাই বা 0 হয় সেই নাম্বাৰটো 5 এৰে ডিভাইড হয় পারফেক্টলি তাৰ মানে এই 385 টো 5 এৰে পারফেক্টলি ডিভাইড হ'ব ই ইন্ডিকেট কৰিছে 5 should be one of those first three primes তাৰ মানে first three primeৰ ভিতৰত 5 টো থাকিব লাগিব যদি তেনেকৈ হয় মই 357 লব পাৰো consecutive prime নাইবা 5711 লব পাৰো consecutive prime এতিয়া মই চাম যে কোন তিনটা consecutive prime ললে আমি প্ৰডাক্টটো 385 পাও প্ৰথমতে মই ইহত তিনটাক মাল্টিপ্লাই কৰি চালো 3 5 যা 15 7 যা 105 385 নহয় সো তাৰ মানে ইয়াত 32 আহিব নোৱাৰে এতিয়া মই 5 7 আৰু 11 ক মাল্টিপ্লাই কৰি চাম 35 into 11 385 ইয়াত আহি গল তাৰ মানে 4 consecutive prime বুলি কৈছে মানে বাকি থকা প্ৰাইমটো 13 হৈ গল গতিকে আমি প্ৰাইম কিটা পাই গলো 5 7 11 13 are the primes মই টেস্ট কৰি চাব পাৰো 35 into 11 385 এতিয়া মই লাষ্টৰ তিনটা প্ৰাইম যদি মাল্টিপ্লাই কৰো 77 into 13 13 7 যা 91 9 carry 13 7 যা 91 plus 900 আহি গল তাৰমানে এই চাৰিটাই হৈ গল প্ৰাইম আমাক বিচাৰিছে the difference between the first and the last prime গতিকে 5 আৰু 13 ৰ আমি যদি এতিয়া ডিফাৰেন্স লও ডিফাৰেন্স টো পাম 8 so correct option is 8 so আমি সৰু সৰু লজিক এপ্লাই কৰিম কোনো ধৰণৰ এলজেব্ৰিক এক্সপ্ৰেছনত আমি না যাও সৰু সৰু টেকনিক বা লজিক এপ্লাই কৰি আমি কোৱেশ্চনটো সলভ কৰি যাম very simple কিন্তু আমি যদি এলজেব্ৰিক্যালি প্ৰসিড কৰো ইয়াত আৰু বহুত পইণ্ট আহিব ইমান বিলাক আমি সলভ কৰিম সিম্পলিফাই কৰিম আমাৰ টাইম বিলাক গুছি যাব সো আমি যিখিনি কথা জানো স্কুল লেভেলৰ তাত বাহিৰত আমি যাব নালাগে খুব হাই ফাই এলজেব্ৰাটো আমি না যাও স্কুল লেভেলৰ আমি যিখিনি কথা জানো সেইখিনি এপ্লাই কৰি আমি টেকনিক এপ্লাই কৰি শৰ্টলি কোৱেশ্চনটো সলভ কৰিম ওকে ইয়াত যদি কিবা প্ৰবলেম আছে কমেন্ট সেকশনত জনালে হল
Next আমি চাও কি question পাও product of the digits of a two-digit number is 8. On adding 18 to the number, digits of the number get interchanged. The sum of the new and the original number. I mean, step by step sums. Think as simply as you can. If your thought is simple, your calculation will be simple. Product of the digits of a two-digit number is 8. মই ইয়াকে ধৰি লম প্ৰথমতে। So মই কেনেকুৱা ধৰণৰ number পাব পাৰো? Product of the digits of a two-digit number is 8. Two-digit number আৰু number to digit দুটাৰ product হৈ গল 8. So মই কি পাব পাৰো? 18 পাব পাৰো, 1 8 যা 8, নাইবা 81 পাব পাৰো, 8 1 যা 8, নাইবা 24 পাব পাৰো, 2 4 যা 8, নাইবা 42 পাব পাৰো, 4 2 যা 8. ইয়াত বাহিৰে আৰু বেলেগ একো নাহে। এইটোৱে হৈছে হিন। আমি চাৰিটা চইচ পাইছো, ইমান বিলাক নাম্বাৰ আছে, টু ডিজিট নাম্বাৰে ইমান বিলাক আছে, তাৰ ভিতৰত যদি চাৰিটা নাম্বাৰো আমি পাও, কনফাৰ্ম হ'ব পাৰো যে চাৰিটাৰ ভিতৰতে কোনবা এটা আনসাৰ। আমাৰ সিম্পলিফিকেশনটো বহুখিনি কমি গল, আমাৰ কামটো বহুখিনি কমি গল। এতিয়া কি কৈছে নেক্সট, এতিয়া গম পালো যে এই চাৰিটাৰ ভিতৰত কোনবা এটা হ'ব। এতিয়া মই পিছৰ কথাখিনি লম। On adding 18 to the number, এইবাৰ 18 এড কৰিম। যেতিয়া মই এটা নাম্বাৰৰ লগত কিবা এটা নাম্বাৰ এড কৰো, অৰিজিনেল নাম্বাৰটো ভ্যালুটো ডাঙৰ হৈ যাব। এতিয়া 18ৰ লগত 18 মাল্টিপ্লাই কৰিলে ৰিজাল্টটো 18তকৈ ডাঙৰ পাম। 81ৰ লগত 18 এড কৰিলে 81তকৈ ৰিজাল্টটো বেছি পাব লাগিব। কিন্তু ইয়াত কৈছে যদি মই 18 এড কৰো, নাম্বাৰটোৰ ডিজিট কেইটা ইন্টাৰচেঞ্জ হৈ যায়। গতিকে 81ৰ লগত 18 এড কৰিলে আমি 3 ডিজিট মানে আমি 18 নাপাও। 81ৰ ডিজিট কেইটা ইন্টাৰচেঞ্জ কৰিলে আমি 18 পাও। সো এইটোতো হ'ব নোৱাৰে। গতিকে আমি কি গম পালো, নাম্বাৰ দুটা 81 আৰু 42 হ'ব নোৱাৰে, কাৰণ 42ৰ লগত 42ৰ ডিজিট কেইটা ইন্টাৰচেঞ্জ কৰিলে 24 পাম। কিন্তু এইটো অবভিয়াস যে 42ৰ লগত 18 এড কৰিলে আমি 24 নাপাও, কাৰণ এইটো ডাঙৰ নাম্বাৰ, ইন্টাৰচেঞ্জ কৰিলে ৰিজাল্টটো সৰু হয়। তাৰ মানে আমি নাম্বাৰ দুটা কি ল'ব লাগিব, 18 ল'ব লাগিব, নাইবা 24 ল'ব লাগিব। সো এই চাৰিটাৰ পৰাও আকৌ দুটা কমি গল। এতিয়া মই যদি ইয়াত 18 এড কৰো, 18 to 36 মানে 81 নাপাও। আমাক কৈছে যদি 18 এড কৰো, অৰিজিনেল নাম্বাৰটোৰ ডিজিট দুটা ইন্টাৰচেঞ্জ হৈ যাব। কিন্তু ইয়াত 18 এড কৰিলে আমি 36 পাও, তাৰ মানে 81 নাপাও। সো ইও নহল, বাকি এটা নাম্বাৰ থাকিল, সি হ'ব। তাৰ মানে এতিয়া মই চাও 24ৰ লগত যদি মই 18 এড কৰো, ৰিজাল্টটো 42 পাম। তাৰ মানে 24 42 ইন্টাৰচেঞ্জ হৈ গল। গতিকে আমি আগবাঢ়ি গলো যথেষ্টখিনি। নাম্বাৰটো গম পালো, নাম্বাৰটো হয় 24 আৰু 42। এতিয়া মোক কৈছে কি, the sum of the new and the original number. So new নাম্বাৰটো হৈ গল 42, original number 24, এড কৰিলে পাও 66. So our correct result হৈ গল D. So এনেকৈ আমি সৰু সৰু লজিক এপ্লাই কৰি কুৱেশ্যনটো সলভ কৰাৰ কাৰণে ট্ৰাই কৰিলো। কি কৰিলো, ফাৰ্স্ট ইউ সি two digit number, so that product of the digits is 8. So we have found 4 numbers only. It is said when 18 is added to such numbers, then the digit of the original number gets interchanged. So if digits of the original number get interchanged, তাৰমানে আমি গম পাম কি যে 81ৰ লগত 18 এড কৰিলে ৰিজাল্টটো 81তকৈ ডাঙৰ হ'ব। কিন্তু 81ৰ ডিজিট দুটা ইন্টাৰচেঞ্জ কৰিলে আমি 18 পাও, which is less than 81. তাৰমানে 81 হ'ব নোৱাৰে, আৰু তেনেকে 42 হ'ব নোৱাৰে, কাৰণ 42ৰ ডিজিট ইন্টাৰচেঞ্জ হলে 24 হয়। কিন্তু 42ৰ লগত 18 এড কৰিলে আমি 42তকৈ ৰিজাল্টটো ডাঙৰহে পাম, সৰু নাপাও। সো এই দুটা নাম্বাৰ আমি অটোমেটিক্যালি কেনসেল কৰি দিলো। এতিয়া থাকিল 18 and 24. সো 18ৰ লগত 18 এড কৰিলে 81 নাপাও। কিয় 81 নাপাও, কাৰণ 18 plus 18 less than 81. 81 মানে হৈছে 18ৰ ডিজিট কেইটাৰ ইন্টাৰচেঞ্জ। সো ই নহয়, তাৰ মানে 24 টোৱে হ'ব। চাৰিটা নাম্বাৰৰ তিনটা নহয় মানে এটাই হ'ব। সো 24ৰ লগত 18 এড কৰিলে পালো 42. সো 24 42 ডিজিট বিলাক ইন্টাৰচেঞ্জ হৈ গল 18 এড কৰাৰ কাৰণে। গতিকে নাম্বাৰ দুটা হৈ গল 24 42, নিউ নাম্বাৰ 42, অৰিজিনেল নাম্বাৰ 24, their sum is 66, hence the result. So use simple technique to solve arithmetical problems. আমি নতুন কথা একো শিকা নাই, যিখিনি কথা স্কুলতে পাই আহিছো সেইখিনি আমি এতিয়া
নন ফিগাৰৰ ইন টাৰ্মছ অফ নন ফিগাৰ এপ্লাই কৰি গৈছো আমি কোনো ধৰণৰ এক্স ৱাই ধৰি কৰা নাই এক্স ৱাই ধৰা মানে হৈ গ'ল এলজেব্ৰিক এক্সপ্ৰেছন ইকুৱেশ্যন ফৰ্ম হ'ব সলভ কৰিব লাগিল সো আমাৰ টাইমটো বহুত বেছি লাগি যায় সো এইটো হ'ল টেকনিক এপ্টিটিউড সলভ কৰাৰ দেন নেক্সট নাম্বাৰ 8 the LCM of this number ইয়াত কি হৈ আছে মিক্সড ফ্ৰেকশন আছে গটিকে ফ্ৰেকশন যেতিয়া থাকে আমি LCM আৰু HCF কেনেকৈ ক্যালকুলেট কৰো সো ইয়াতে LCM যদি আমাক উলাব দিছে আমি সদায় মন কৰিলে হ'ল যে 1/2 মানে 3 divided by 2 4/2 means 9/2 then this is 5/4 this becomes 9/4 and this becomes 11/8 তো আমি এটা ফ্ৰেকশনত কনভার্ট কৰি লৈছো এতিয়া আমাক যেতিয়া LCM ক্যালকুলেট কৰিব দিয়ে আমি কি কৰো নিউমাৰেটৰৰ ফিগাৰ বিলাকৰ LCM লও ডিনোমিনেটৰ ফিগাৰ বিলাকৰ হাইয়েস্ট কমন ফেক্টৰ লও আৰু যদি আমাক হাইয়েস্ট কমন ফেক্টৰ ক্যালকুলেট কৰিব দিয়ে তেন্তে নিউমাৰেটৰৰ ফিগাৰ গিটাৰ হাইয়েস্ট কমন ফেক্টৰ লম আৰু ডিনোমিনেটৰৰ ফিগাৰ গিটাৰ লোৱেস্ট কমন ফেক্টৰ লম এতিয়া আমাক LCM ৰ কথা কৈছে therefore LCM of আমাক কি কৈছে মই একেলগে লিখি দিছো 3/2 9/2 5/4 9/4 and 11/8 so ইয়াৰ কি LCM কি হ'ব আমি লম নিউমাৰেটৰত LCM ডিনোমিনেটৰ গিটাৰ লম HCF so LCM of 3 9 5 9 11 and highest common factor of 2 2 4 4 8 ই আমাক এনসারটো দি দিব গটিকে 3 9 5 9 11 ৰ LCM কি হ'ব এতিয়া আমি দেখিছো 9 ৰ ভিতৰত 3 টো হুমাই আছে এই 9 দুটা সেম 9 ৰ ভিতৰত 3 টো হুমাই আছে তাৰমানে মই 9 টো লম 5 আৰু 11 প্ৰাইম নাম্বাৰস তাৰমানে এতিয়া LCM ৰ কাৰণে কি হ'ব 9 into 5 into 11 কাৰণ 11 আৰু 5 কিহত হৈছে প্ৰাইম নাম্বাৰস গটিকে 11 5 is 55 into 9 55 into 9 কিমান হ'ব 45 49 আৰু highest common factor of all of them কি হ'ব 2 highest common factor means highest common factor of some given numbers is the greatest number by which each of the given number can be perfectly divided so 2 2 4 4 8 out of them 2 is the greatest number by which each of the given number can be perfectly divided and what is LCM of some given numbers it is the least number which is perfectly divisible by each of the given numbers so 495 is the least number which is perfectly divisible by each of 3 9 5 and 11 তাৰমানে 495/2 আমি কি পাম ৰিজাল্টটো 247 half so this is our answer so মই কোৱেশ্চনটো এই কাৰণেই দিলো যে কেতিয়াবা আমাক ফ্ৰেকশনৰ ক্ষেত্ৰত LCM বা HCF উলাব দিব পাৰে এইটো কাৰণে আমি এইটো টেকনিক এপ্লাই কৰিম যদি ইয়াতে LCM নিদি HCF দিয়া থাকে নিউমাৰেটৰত মই হাইয়েস্ট কমন ফেক্টৰ লম HCF ডিনোমিনেটৰত লম লোৱেস্ট কমন মাল্টিপল LCM okay so this is one of the important questions for exam then number 9 a group of 630 children is seated in rows for a group photo session each row contains 3 less children than the row in front of it ইয়াত যে কৈছে each row contains 3 less children than the row in front of it আমি simply এটো মনত ৰাখিলে হ'ল তাৰ মানে এটা row পৰা next row টোত number of children বেছি হ'ব তাৰমানে 3 3 কে বেছি হৈ যাব তাৰমানে এক্সট্ৰা কি হ'ব 3 কে এক্সট্ৰা বাঢ়ি যাব তাৰমানে ফাৰ্স্ট টোত যদি এক্সট্ৰা থাকে নেক্সট টোত x + 3 তাৰ নেক্সট টোত থাকিব x + 3 + 3 তাৰমানে x + 6 মানে তিনটা কে এক্সট্ৰা হৈ গৈ থাকিব এতিয়া আমাক কৈছে which one of the following number of rows is not possible বুলি কৈছে জেনাৰেলি কি হয় যদি 24 people থাকে চাৰিটা ৰোত যদি ইকুৱেলি 24 people থাকে টোটাল তেনেহলে পাৰ ৰোত আমি ক'ব পাৰিম 6 জনকে মানুহ আছে কি কৰিলো 24 ক 4 ৰে ডিভাইড কৰি দিলো 6 পালো তাৰমানে প্ৰত্যেকটো ৰোত 6টাকে আছে যদি টোটাল নাম্বাৰ অফ পিপল নাম্বাৰ অফ rows এৰে পাৰফেক্টলি ডিভাইড নহয় আমি কম যে
ইকুৱেলি মানুহ তাত নাই গতিকে ইকুৱেল ডিভিজনত আমাৰ কি হ'ব টোটেল নাম্বাৰ অফ পিপল টোটেল নাম্বাৰ অফ ৰ'জেৰে পাৰফেক্টলি ডিভাইড হ'ব আৰু যদি নহয় তেনেহলে আমি কম that number of row is not possible with those people এতিয়া ইয়াতে আমি ইকুৱেল নাম্বাৰ অফ পিপল বুলি কোৱা নাই ৰ' বিলাকত বেলেগ বেলেগ নাম্বাৰছ অফ পিপল আছে তাৰমানে 3 কে বাঢ়ি গৈছে গতিকে আমি ইয়াক কেনেকৈ চিন্তা কৰিম যে মই টোটেল পালো 630 ইয়াত অপচন কি আছে 3 rows 4 rows 5 rows 6 rows তাত বাহিৰে বেলেগ নাই সো অপচন কিটাৰ ভিতৰতে এটা হ'ব সো মই অপচনত দিয়া নাম্বাৰ অফ rows কেইটাই লম তাতকে বেছি নলওঁ তো মই লৈছো r মানে হৈছে ৰ m মানে হৈছে মিনিমাম নাম্বাৰ অফ পাৰ্সনস ইন এ ৰ সো মিনিমাম নাম্বাৰ অফ পাৰ্সনস ইন এ ৰ মই rm বুলি লৈছো প্ৰথমতে লজিকটো আমি জানি লম ক্যালকুলেশনটো লগালগ ওলাই যাব লজিকটো কেনেকুৱা হ'ব এইটো হ'ল নাম্বাৰ অফ পাৰ্সনস মিনিমাম নাম্বাৰ অফ পাৰ্সনস ইন এ ৰ সো মিনিমাম নাম্বাৰ অফ পাৰ্সনস টু মই rm লৈছো তাৰমানে ইয়াৰ আগৰ বা পিছত যি মানুহ থাকে তিনটাকে বাঢ়ি যাব নেক্সট ৰ'টোত কিমান থাকিব মিনিমাম নাম্বাৰতকে তিনটা মানুহ বেছি থাকিব দুটা ৰ'ৰ কাৰণে হ'ল তিনটা ৰ'ৰ কাৰণে কি হ'ব মিনিমাম নাম্বাৰতকে 6 বাঢ়িব তাৰমানে এইটো তিনটাৰ কাৰণে হৈ গ'ল ইয়াত তিনটা ৰ' আছে এইটো তিনটাৰ কাৰণে হ'ল সো প্ৰথমতে মই তিনটাৰ কাৰণে বুজি লম মই নাজানো 3 টো কাৰেক্ট হয় নে নহয় মই প্ৰথমতে তিনটাৰ কাৰণে চাম যে ফাৰ্স্ট ৰ তাৰমানে মিনিমাম নাম্বাৰ অফ পাৰ্সনস যিটো ৰত আছে সেইটো মই rm বুলি ধৰিছো তাৰ পৰা ৰ বিলাক যেতিয়া মই এটাকে আগবাঢ়ি যাম তিনটা মানুহ বাঢ়ি যাব বা বেছিৰ পৰা যদি কমলৈকে আহো তিনটা মানুহ কমি আহিব সো মই এটা যিকোনো ট্ৰেন্ড ললে হ'ল মই ইনক্ৰিজিং ট্ৰেন্ডত লৈছো তো এতিয়া কন্ডিশনটো কি কৈছে যে এই মানুহবিলাকৰ নাম্বাৰ যদি মই এড কৰো তেন্তে মই ইয়াত 630 টোটেল নাম্বাৰ অফ পাৰ্সনস ইয়াত মই পাব লাগে এতিয়া এইটো ইকুৱেশনৰ নিচিনা হৈ গ'ল তো মই ইকুৱেশনত নাযাওঁ মই কৰিম কি যে সোনকালে এনসাৰটো পাব লাগে চাৰিটাৰ কোনটো হয় সো মই কোনটো লজিক এপ্লাই কৰিম এতিয়া মই চাম মই যদি 3 টো ইয়াৰ পৰা নেগলেক্ট কৰি দিও 6 ক যদি ইয়াৰ পৰা নেগলেক্ট কৰি দিও তেতিয়া কি হ'ব তিনিওটা ৰত ইকুৱেল নাম্বাৰ অফ পাৰ্সনস আহি যাব ইয়াৰ পৰা 3 নেগলেক্ট কৰা মানে কি মই ইয়াত 3 সাবট্ৰেক্ট কৰিছো আৰু ইয়াৰ পৰা 6 সাবট্ৰেক্ট কৰিছো সো 3 আৰু 6 সাবট্ৰেক্ট কৰাৰ মিনিংটো হ'ল কি যে মই এইফালে লৈ গৈছো 3 আৰু 6 যেতিয়াই মই 3 আৰু 6 ক এইফালে লৈ যাম ইয়াৰ পৰা 3 টো আঁতৰি যাব ইয়াৰ পৰা 6 টো আঁতৰি যাব এতিয়া মই কি পাম তিনিটা ৰত ইকুৱেল নাম্বাৰ অফ পাৰ্সনস তাৰমানে মিনিমাম নাম্বাৰ অফ পাৰ্সনস থকাটো গম পাম গতিকে তিনটা ৰত যদি ইকুৱেল নাম্বাৰ অফ পাৰ্সনস থাকে তাৰমানে এটা ৰত কিমান থাকিব এই ৰিজাল্টটোক মই তেতিয়া 3 ৰে ডিভাইড কৰি দিম তেতিয়া মই গম পাম মিনিমাম নাম্বাৰ অফ পাৰ্সনস থকা ৰটোত কিমানটা মানুহ আছে তাৰমানে এইটো rm plus rm plus rm thrice m equal to this value তাৰমানে rm equal to হ'ব divided by 3 গতিকে এই লজিকটোৱে মই এপ্লাই কৰিম যে টোটেল নাম্বাৰৰ পৰা যিমানটা ৰ থাকে তিনটা ৰ আছে তিনটা ৰত এক্সট্ৰা মানুহ কিমানজন আছে এটাত তিনটা আছে আনটোত 6টা আছে মিনিমাম নাম্বাৰতকে এটাত তিনটা বেছি আছে এটা ৰত 6টা মানুহ বেছি আছে গতিকে মই 3 আৰু 6 ইয়াত সাবট্ৰেক্ট কৰিছো এইটোৱে হ'ল আমাৰ লজিকটো এই লজিকটো এপ্লাই কৰি মই এতিয়া চাম এই ৰিজাল্টটো যেতিয়া যিটো নাম্বাৰ অফ ৰ'ৰে পাৰফেক্টলি ডিভাইড হ'ব সেই নাম্বাৰ অফ ৰ'টো পসিবল হ'ব যদি এই নিউমাৰেটৰৰ ভ্যালুটো যিটো নাম্বাৰ অফ ৰ'ৰে পাৰফেক্টলি ডিভাইড নহয় হি হ'ব ইম্পসিবল অপচন এতিয়া মই এই এক্সপ্ৰেশনটো সিম্পল বনাম কেনেকৈ সিম্পল বনাম এইখিনিলৈকে তো আমি গম পালো এতিয়া মই ইয়াক সিম্পল বনাম প্ৰথমতে মই তিনটা ৰ যদি লওঁ এনেকুৱা ধৰণৰ হ'ল 630 টোটেল তাৰ পৰা মই তিনটা ৰত দুটা এক্সট্ৰা থাকিব 3 আৰু 6 গতিকে মই 3 6 সাবট্ৰেক্ট কৰিম ই দিব আমাক দুটা ৰৰ কাৰণে তিনটা ৰৰ কাৰণে তেতিয়া মই ইয়াক 3 ৰে ডিভাইড কৰিম যদি ৰিজাল্টটো পাৰফেক্টলি ডিভাইড হয়
numerator divided by denominator মই কম this number of rows is possible যদি মই 4টা रो লও x x plus 3 x plus 6 x plus 9 তিনটাকে বাঢ়ি গৈছে এইবাৰ ইয়াতে এক্সট্ৰা কি আহিব 9 এটা আহি যাব সো ইয়াৰ পৰা ইয়ালৈকে আমাক বুজাব 4টা 4 যদি মই 5 নম্বৰ ৰোটো লও 9 plus 3 12 12 এটা হৈ যাব এক্সট্ৰা নাম্বাৰ সো ইয়াত 1 2 3 4 চাৰিটা এক্সট্ৰা এলিমেন্ট আছে মানে পাঁচটা ৰো কাৰণ ফাৰ্স্ট ৰোটোত আমি মিনিমাম নাম্বাৰ অফ পাৰ্সনস লৈছো rm সো ইয়াত হৈ গল পাঁচটা সো ই যদি 5 এৰে পারফেক্টলি ডিভাইড হয় আমি কম যে দিস নাম্বাৰ অফ rows পসিবল আৰু যদি 6টা ৰো থাকে তাৰমানে ইয়াতে পাঁচটা এক্সট্ৰা এলিমেন্ট আহিব 3 6 9 12 15 এইটো আহিব 6টাৰ কাৰণে যদি 6 এৰে 6 নাম্বাৰ অফ rows 6 এৰে যদি পারফেক্টলি ডিভাইড হয় মই কম দিস নাম্বাৰ অফ rows ইজ পসিবল এতিয়া মই এটা এটাকে চেক কৰিম টেস্ট কৰিম আকৌ ডিভাইড কৰাৰ সময়ত ডিভিজিবিলিটি টেস্ট এপ্লাই কৰিলে আমি হুনকালে পাম ডিভাইড কৰি সোৱাতকে ডিভিজিবিলিটি টেস্ট এপ্লাই কৰিলে হুনকালে পাম 3 plus 6 9 তিনটা ৰোৰ কাৰণে চাইছো 3 plus 6 9 630 ৰ পৰা 9 সাবট্ৰেক্ট কৰিলে হয় 621 621 621 or sum of the digits কি হৈ গল 6 plus 2 8 plus 1 9 9 is perfectly divisible by 3 so 621 is perfectly divisible by 3 that means 3 number of rows is possible যদি 3 number of rows হয় আমি কি পালো 3 ৰে ডিভাইড করতে 6 2 যা 3 2 যা 607 গটিকে মিনিমাম নাম্বাৰ অফ ৰো মিনিমাম নাম্বাৰ অফ পাৰ্সন এটা ৰোত কিমান থাকিব পাৰে 207 তাৰ নেক্সটত থাকিব 2010 তিনটা বাঢ়ি গল নেক্সটত থাকিব 210 তিনটা বাঢ়ি গল তাৰ নেক্সটত থাকিব 213 এতিয়া যদি মই হিসাব কৰি চাও 6টা বাঢ়ি গল ইয়াত 6 আহিলে কিমান হ'ব 7 plus 630 so 203 is 600 13 10 23 plus 7 630 তাৰ মানে তিনটা ৰোত পসিবল হ'ব পাৰে মিনিমাম নাম্বাৰ অফ পাৰ্সনস ইন এ ৰো ইন দ্যাট কেস উইল বি 207 এইটো হল এতিয়া মই 4 ৰ কাৰণে চাও আমাক ইম্পসিবল ৰোটোৱে উদিছে which row is impossible এইটো পসিবল হয় এতিয়া মই 4টা ৰোৰ কাৰণে চাও 4টা ৰোৰ কাৰণে কি আহিব এক্সট্ৰা 369 তাৰমানে প্ৰথমটোত যদি এক্সট্ৰা থাকে মিনিমাম নাম্বাৰ অফ পাৰ্সন নেক্সটত থাকিব x plus 3 তাৰ পিছত থাকিব x plus 6 then x plus 9 তাৰমানে কি এক্সট্ৰা পালো আমি 369 so 369 ক লৈ 4টা ৰোৰ কাৰণে পাম এতিয়া 9 plus 9 হৈ গল 18 630 minus 18 612 আমি পালো 612 number is perfectly divisible by 4 কেতিয়া হ'ব when the number formed by the last two digits of the number is perfectly divisible by 4 আমি পালো 630 minus 18 612 612 বুলি কোৱাৰ লগে লগে number formed by the last two digits কি হৈ গল 12 612 12 so 12 is perfectly divisible by 4 that means the whole number 612 will be perfectly divisible by 4 তাৰ মানে আমি কম যে 4টা ৰো পসিবল হয় 4টা ৰো পসিবল হলে মিনিমাম নাম্বাৰ অফ পাৰ্সনস ইন এ ৰো কিমান হ'ব 612 ক 4 এৰে ডিভাইড কৰিম 4 1 যা 4 612 ক 4 এৰে মই ডিভাইড কৰি চাম 4 1 যা 4 4 5 যা 20 4 3 যা 12 তাৰ মানে এটাত থাকিব মিনিমাম নাম্বাৰ অফ পাৰ্সনস 153 থাকিব আনটোত থাকিব তিনটা বেছি 156 এটাত থাকিব তিনটা বেছি তাৰমানে 159 সো ইয়াতকে ইয়াত 6টা বেছি ইয়াতকে ইয়াত তিনটা বেছি ইহতক যদি মই এড কৰো মই আকৌ পাম ৰিজাল্টটো 630 তাৰমানে 4 এৰে পসিবল হয় এতিয়া মই 5 এৰে চাম 5 এৰে পসিবল হয় নে নহয় So মই 5 rows যদি থাকে 4টা এক্সট্ৰা থাকিব মিনিমাম x আছিল এটাত x plus 3 x plus 6 x plus 9 x plus 12 so যেতিয়া মই 5টা ৰো লম ইয়াৰ পৰা ইয়ালৈকে 5টা ৰোৰ কাৰণে এক্সট্ৰা আহিব 5 rows so মই এতিয়া ইয়ালৈকে সামটো 630 পৰা সাবট্ৰেক্ট কৰিম এইখিনিলৈকে 12 হল 9 plus 9 18 plus 12 30
তাৰ মানে 630 minus 30 600 বুলি কোৱাৰ লগে লগে হেকত 0 আছে তাৰ মানে পাৰফেক্টলি ডিভিজিবল বাই 4 তাৰ মানে 5 টো পসিবল 4 ও পসিবল 3 ও পসিবল তাৰ মানে এইকিটা নাম্বার অফ রোজ পসিবল হয় তাৰ মানে চাৰিটা অপচনৰ ভিতৰত তিনটা যদি পসিবল হয় obviously আনটো নহব এইখিনি ক্যালকুলেশন যদি আমাৰ কারেক্ট থাকে আমি আৰু লাষ্টৰটো টেস্ট কৰাৰ দৰকাৰ নাই মই ইয়াতে মাৰ্কটো কৰি দিব পাৰিম now for your understanding I will solve it এতিয়া এইটো হৈ গল 3 plus 6 9 যেতিয়া ছটা ৰো আহিব পাঁচটা এক্সট্ৰা এলিমেন্ট থাকিব 3 6 9 12 15 তাৰ মানে কিমান হল এইখিনি লৈকে পালো 30 plus 15 45 630 ৰ পৰা যদি 45 সাবট্ৰেক্ট কৰো কি পাম 585 এতিয়া আমি দেখিম 585 নাম্বাৰটোত ইউনিটস ডিজিট 5 সো কেতিয়াও 6 ৰে ডিভাইড নহয় 6 ৰে নাম্বাৰ ডিভাইড যেতিয়া 6 ৰ মাল্টিপলস বিলাক আমি লম ইউনিটস ডিজিট আমি কেতিয়াও 5 না পাও গটিকে 6 is the impossible number of rows কারণ 585 6 রে ডিভাইড পারফেক্টলি নহয় so our answer is 6 so আমি simple logic apply কৰিলে হল যে 630 ৰ পৰা যেতিয়া মই তিনটা ৰো লম তিনটা ৰোত তাৰমানে দুটা এক্সট্ৰা থাকিব এটাত x মিনিমাম নাম্বাৰ অফ পারসন নেক্সটত x + 3 তাৰ নেক্সটত x + 6 তাৰমানে 3 আৰু 6 এক্সট্ৰা হৈ গল সো এক্সট্ৰা বিলাক আমি সাবট্ৰেক্ট কৰি যাম তো কোনো ধৰণৰ আমি ইয়াতে ইকুৱেশন ফৰ্ম নকৰো ইকুৱেশন ফৰ্ম কৰা মানে আমাৰ টাইমটো বাঢ়ি গল যেতিয়া নন কোয়ান্টিটি থাকিলে আমাৰ ক্যালকুলেশনটো সিম্পল হয় ওকে ফাইন দেন প্ৰণামী বুজি আছা বস্তুবিলাক ঠিক আছে নে then next city's population 68,000 decreasing at a rate of 80 people per year then city B is having population 42,000 and it is increasing at the rate of 120 people per year এতিয়া আমাক বিচাৰিছে after how many years both the cities will have same population ইয়াত কিন্তু যেটো 80 people per year বুলি কৈছে ইয়াত আমাক পার্সেন্টেজৰ কোনো কথা কোৱা নাই 80 people per year পার্সেন্টেজ ইউজ ইয়াত হোৱা নাই অকল individual values that use হৈছে city's population is 68,000 decreasing at the rate of 80 people per year agote buji lole hol question to city B having population 42,000 is increasing at the rate of 120 people per year in how many years both the cities will have same population so ami keneke etia chinta korim jiman sahoj ke hoy ami chinta korim city er population kiman asile city er population asile 68,000 city B er population kiman asile iat asile 42,000 etia এক বছৰত 80 people decrease হয় city এৰ পৰা ইয়াতে 80 people এক বছৰত decrease হয় decrease মানে minus ইয়াতে এক বছৰত increase হয় 120 people increase মানে plus এতিয়া আমাক কোৱেশ্চনটোত বিচাৰিছে যে কিমান বছৰ পিছত দুখন সিটিৰ পপুলেশন সেম হ'ব যে মই এটা পার্টিকুলার ইয়ার ধৰি লও সাপোজ ইয়ার টু n years পিছত দুখন সিটিৰ পপুলেশন সেম বুলি ধৰি লম after n years let after n years population of both the cities are same n years or পিছত সে এক বছৰত 80 people যদি ডিক্রিজ হয় তার মানে n বছৰত কিমান people ডিক্রিজ হ'ব 80n যদি এক বছৰত 120 people ইনক্রিজ হয় তার মানে n yearsত কিমান ইনক্রিজ হ'ব 120n এতিয়া আমাক কৈছে যে n yearsৰ পিছত আমি ধৰি লৈছো দুয়োখন সিটিৰ পপুলেশন সেম হেকাৰণে মই ইকুৱেল লিখি দিলো যে এক বছৰত 80 people ডিক্রিজ হয় তার মানে n yearsত 80n people ডিক্রিজ হ'ব ডিক্রিজ নেগেটিভ সেন্স মাইনাস আহি গল এক বছৰত 120 people ইনক্রিজ হয় তার মানে n yearsত 120n people ইনক্রিজ হ'ব পজিটিভ সেন্স সো প্লাস সো এইটোৱে হৈ গল এতিয়া আমাৰ ইকুৱেশনটো এইটো আমি সলভ কৰিব লাগিল
তাৰমানে -80 এইফালে কিমান হ'ব +80 200 হৈ গ'ল +42,000 এইফালে -42,000 1000 আছে সো আমি অকল 68 আৰু 42 সাবট্ৰেক্ট কৰিম 68 42 সাবট্ৰেক্ট কৰিলে হ'ল 18 + 8 26 তাৰমানে ইয়াত পালো 26000 ইয়াত পালো 200 so 26000 আৰু 200 মই এতিয়া 26000 ক 200 ৰে ডিভাইড কৰিম তে 0 বিলাক ক্যান্সেল হৈ গ'ল যোৱাৰ পিছত কি পালো 260 ডিভাইডেড বাই 2 260 divided by 2 26 by 2 মানে 13 so 260 by 2 মানে 130 so answer to হৈ গ'ল 130 years so আমি অকল এটা given expression to mathematically লিখি ললে হ'ল যদি কিছুমানৰ প্ৰবলেম হয় তেনে হলে এইটো সলভ কৰি চাব পাৰে ইয়াত ইকুৱেশন ফৰ্ম হৈ গ'ল so সলভ কৰিলে আমাৰ কেনেকুৱা হ'ল যে 200n equal to 26000 0 বিলাক ক্যান্সেল হৈ গ'ল 2 ৰে 13 টাইমস তাৰমানে n ৰ ভ্যালুটো হৈ গ'ল 130 সো যেনেকৈ আমাক কোৱেশ্চনটো দিয়া থাকে তাৰ আমি ম্যাথমেটিক্যাল এক্সপ্ৰেছনটো লিখি ললে হ'ল এনসাৰটো অটোমেটিক আহি যাব সো দিস ইজ দ্য প্ৰবলেম পাৰ্ট ওকে ফাইন তোমালোকেও কম্পিটিটিভ এক্সাম ফেস কৰিবা 9-10 related competitive exam আছে SSC level so তাতো এইবিলাক বস্তু ইম্পৰ্টেন্ট okay pranami fine then we move to another question what is the least four digit number when divided by 3456 leaves a remainder 2 in each case এই কোৱেশ্চনটো আজি আমি ডিসকাস কৰা ফাৰ্স্ট কোৱেশ্চনটোৰ নিচিনা হৈ আছে যে 3456 ৰে যদি মই ডিভাইড কৰো নাম্বাৰ এটা 2 ৰিমাইন্ডাৰ থাকিব লাগিব প্ৰত্যেকটো কেছতে ৰিমাইন্ডাৰ শুড বি 2 ফাৰ্স্ট এক্সাম্পলটো এবাৰ চাই ললে হ'ল তাত 9 আৰু 12 ৰে ডিভাইড কৰিলে ৰিমাইন্ডাৰ 8 আছিল এবাৰ ৰিমাইন্ডাৰ 5 আছিল আমি কি কৰিছিলো এলসিএম ৰ লগত 8 এড কৰিছিলো এবাৰ এলসিএম ৰ লগত 5 এড কৰিছিলো ইয়াতেও ঠিক তেনেকে কি কৈছে যে 3456 ৰে নাম্বাৰ এটা ডিভাইড কৰিলে 2 ৰিমাইন্ডাৰ হৈ থাকে গতিকে আমি প্ৰথমতে স্মলেষ্ট such number ক্যালকুলেট কৰি লম 3456 ইহতৰ এলসিএম টো এতিয়া কি হ'ব 3456 এতিয়া 6 ৰ ভিতৰত 3 টো ঘুমাই আছে যদি মই 12 লও 12 to 346 তিনিওটাৰে ডিভাইড হয় কিন্তু 12 to 5 এৰে ডিভাইড নহয় 346 যদি মই 12 লও তেনে হলে 12 to 346 এৰে ডিভাইড হৈছে 5 এৰে হোৱা নাই 5 এটা প্ৰাইম নাম্বাৰ গতিকে 12 ৰ লগত 5 মাল্টিপ্লাই কৰি মই পাম 60 ইহত তিন চাৰিটাৰ এলসিএম হৈ গল 60 তাৰ মানে 60 ফিগাৰটো 3456 এৰে পারফেক্টলি ডিভাইড হয় এতিয়া যদি 3456 এৰে নাম্বাৰ এটা ডিভাইড কৰিলে 2 ৰিমাইন্ডাৰ পোৱা বুলি কয় তাৰমানে 60 ৰ লগত মই 2 এড কৰি দিম 62 পাম that means 62 when divided by each of 3456 we will get 2 as remainder in each case গতিকে এইটো মই এতিয়া 62 পালো এতিয়া মই চাম যে কোৱেশ্চনটোত কি বিচাৰিছে কোৱেশ্চনটো নাম্বাৰ বিলাক ডাঙৰ ডাঙৰ দিয়া আছে তাৰ মানে তাত আৰু এটা লজিক খুমাই আছে কি হিন্ট দিয়া আছে লিষ্ট 4 ডিজিট নাম্বাৰ ইয়াত দিছে আমাক লিষ্ট 4 ডিজিট নাম্বাৰ তে আমি ইয়াতে 2 ডিজিট হে পালো তে আমি 4 ডিজিটলৈকে যাব পাৰিম এতিয়া লজিক কি এপ্লাই কৰিম ইয়াতে যে প্ৰথমতে মই 2 to এড কৰি না চাও প্ৰথমতে মই 3456 এৰে ডিভাইড হোৱা চাম যে 3456 ৰে ডিভাইড হোৱা নাম্বাৰটো পালো 60 এইটো 2 ডিজিট হল মই যাব লাগিব 4 ডিজিটলৈকে তো মই এতিয়া এনেকেও চাব পাৰো যে 60 ৰ লগত যদি মই 2 মাল্টিপ্লাই কৰো 120 তাৰ মানে 120 নাম্বাৰটো 3 4 5 আৰু 6 প্ৰত্যেকৰে ডিভাইড হ'ব পারফেক্টলি 60 ৰ মাল্টিপল 62 যদি ইহত চাৰিটাৰে ডিভাইড হয় তাৰ মানে 60 ৰ যি মাল্টিপল লও সেই মাল্টিপলস বিলাকো এই চাৰিটা নাম্বাৰেৰে পারফেক্টলি ডিভাইড হ'ব এইটো এবাৰ হৈ গল 3 ডিজিট নাম্বাৰ এতিয়া মই ইনস্পেক্ট কৰিম যে 4 ডিজিট নাম্বাৰ কি পাব পাৰো তাৰ মানে 60 ৰ লগত কিবা এটা মাল্টিপ্লাই কৰিলে মই মিনিমাম 4 ডিজিট নাম্বাৰ এটা পালেও হৈ যাব তে মই দেখিলো যে 60 ৰ লগত আমাৰ মই থট প্ৰসেসটো দেখাই আছো যে 60 ৰ লগত 16 মাল্টিপ্লাই কৰিলে 960 হয়
আৰু 4 ডিজিট পাবলৈ অকনমান বাকি আছে তাৰ মানে মই 60 ৰ লগত 17 মাল্টিপ্লাই কৰিলে লিষ্ট 4 ডিজিট নাম্বাৰটো পাম which is perfectly divisible by 3 4 5 6 তাৰ মানে লিষ্ট 4 ডিজিট নাম্বাৰ which is perfectly divisible by 3 4 5 6 is 1020 কাৰণ এই 1020 নাম্বাৰটো 60 ৰে মাল্টিপলস হয় 60 যদি মই 17 ৰে মাল্টিপ্লাই কৰো 1020 পাও ইয়াৰ তলত কিন্তু মই 4 ডিজিট নাম্বাৰ নাপাও যেটো 3 4 5 6 আটাই গিটাৰে পাৰফেক্টলি ডিভাইড হয় এইটো পাই গলো মানে আনসাৰটো পাই গলো এতিয়া আমাক কৈছে যে 3 4 5 6 ৰে ডিভাইড কৰিলে ৰিমাইন্ডাৰটো পাব লাগে 4 ডিজিট নাম্বাৰ হ'ব 4 ডিজিট নাম্বাৰ হৈ আছে এতিয়ালৈকে পাৰফেক্টলি ডিভাইড হৈ আছে 3 4 5 6 ৰে যদি 2 ৰিমাইন্ডাৰ হৈ যায় each case মই 2 এটা এড কৰি দিম দিলে হৈ গল 1022 that means this is the smallest 4 digit number which when perfectly divisible by 3 4 5 and 6 leaves the remainder 2 so our correct option is B so this is the techniques of solving this type of aptitude question so মই কি কৰিলো প্ৰথমতে smallest number টোৱে চালো 60 তাৰ পৰা মই চাম কিমান ডিজিট নাম্বাৰ লাগে কৈছে 4 ডিজিট নাম্বাৰ গটিকে 60 যদি 3 4 5 6 এৰে পাৰফেক্টলি ডিভাইড হয় তাৰমানে 120 ও 60 মাল্টিপল 16 into 2 60 into 2 120 120 is also perfectly divisible by 3 4 5 6 60 into 3 180 that also perfectly divisible by 3 4 5 6 and so on তে মই দেখিলো এইটো 2 ডিজিট এইটো 3 ডিজিট তে মই চাম 4 ডিজিট লিষ্ট কেনেকুৱা হ'ব পাৰে সো 60 ৰ লগত এটা নাম্বাৰ মই মাল্টিপ্লাই কৰি যাতে এটা 4 ডিজিট নাম্বাৰ পাও সো কি পালো 60 into 17 মানে মই 4 ডিজিট নাম্বাৰ এটা পাই গলো that means this 4 digit number is the least 4 digit number which is perfectly divisible by 3 4 5 6 এতিয়া মোক বিচাৰিছে if you divide this number by 3 4 5 6 every time there should be 2 as remainder তাৰ মানে এইকিটা তো perfectly divide হল তাৰ মানে 2 যদি remainder হ'ব লাগে এই LCM টোৰ লগত মই 2 এটা এড কৰি দিম hence the result ঠিক আছে clear হৈছে so then we should move to another question number 12 for any choice of values x, y and z, the 6-digit number of the form xyz is divisible by which one of them? So মই এটা আগৰ ক্লাছত ডিসকাস কৰি আহিছিলো কোৱেশ্চনটো এবাৰ পঢ়ি বুজি চালে হল টাইম দিছো মই For any choice of values of xyz, the 6-digit number of the form xyz is divisible by তে মই আগৰ এটা ক্লাছত যদি সোৱা নাই ক্লাছটো এবাৰ চাই ললে হল তাত কৈছিলো যে যেতিয়াই এটা 3 ডিজিট নাম্বাৰ মই 1001 ৰ লগত মাল্টিপ্লাই কৰো ৰিজাল্টটো সদায় সেই 3 ডিজিট নাম্বাৰটো ৰিপিট হয় abc গটিকে এতিয়া মোক লাগে যে এই যেটো নাম্বাৰ abc মানে তাক মই এনেকেও লব পাৰো এই যেটো নাম্বাৰ এই নাম্বাৰটো অপচন গিটাৰ কি নাম্বাৰেৰে পাৰফেক্টলি ডিভাইড হয় গটিকে মই চাম ইয়াত নন কোয়ান্টিটি আছে অকল 1001 to 711 এৰ যদি ডিভাইড হয় কব পাৰিম হোল নাম্বাৰ ইজ পাৰফেক্টলি ডিভিজিবল বাই 711 যদি 1001 11 আৰু 13 এৰে ডিভাইড হয় মই কব পাৰিম হোল নাম্বাৰ ইজ পাৰফেক্টলি ডিভিজিবল বাই 11 and 13 and so on এতিয়া মই চেক কৰি চালে হল কিহেৰে পাও যে 1001 it is perfectly divisible by 7 আগৰ নিচিনাকে কৰিলো units digit separate কৰিলো double কৰিলো 100 ৰ পৰা 2 subtract কৰিলো 98 is perfectly divisible by 7 that means this whole number is perfectly divisible by 7 that means abc is perfectly divisible by 7 এতিয়া 11 এৰে ডিভাইড হয় নে নহয় চাও sum of the digits in odd places 1 sum of the digits in even place 1 now their difference 1 minus 1 0 so it is perfectly divisible by 11 also that means whole number is perfectly divisible by 11 then we see divisibility by 13 so is it divisible by 13 now remove units digit 1 then multiply it by 4 1 4s are 4 then subtract add 4 with 100 remaining number 104 is perfectly divisible by 13 that means this whole number is perfectly divisible by 13
That means this whole number is divisible by 7, 11 and 13. তিনিওটাৰে divide হৈ গ'ল. So answer is D. তো আমি ইয়াত এনেকে পালো। আমি এনেকেও চাব পাৰো, আমাক যেহেতু কৈছে for any choice of values, গতিকে আমি যিকোনো নাম্বাৰ লওঁ, suppose 1 2 3 1 2 3 লৈছো, any choice of values বুলি কৈছে 1 2 3 1 2 3, আমি দেখিম this number is perfectly divisible by 7, this number is perfectly divisible by 11, this number is perfectly divisible by 13 also. গতিকে এনেকে ল'ব পাৰো, যি নাও আমি এনেকেও ল'ব পাৰো, ডিজিট বিলাক ডিফাৰেন্ট হ'ব লাগিব, 247 247। এতিয়া এইটো যদি চাও আমি দেখিম this number is perfectly divisible by 7 11 and 13, তাৰমানে আমাৰ এনসাৰটো হৈ যাব D। তো কিছুমানে এনেকে প্ৰসিড কৰি ভাল পায়, কিছুমানে এনেকে প্ৰসিড কৰিব পাৰি, তো যোনে যেনেকে কৰে, কিন্তু আমি কম টাইমত ক্যালকুলেশনটো কৰিব লাগে। Okay, fine that. Then we go to next question. A digit n greater than 3 is divisible by 3 but not divisible by 6. Which one of the following is divisible by 4? A digit n greater than 3. Digit বুলি ক'লে আমি জেনাৰেলি বুজো 0 ৰ পৰা 9 লৈকে, তাৰ মানে ডিজিটটো n তকে ডাঙৰ হ'ব লাগিব, 3 তকে ডাঙৰ হ'ব লাগিব, divisible by 3 হ'ব লাগিব, but not divisible by 6. গতিকে এইখিনিৰ পৰা মই এতিয়া কি গম পালো, এই যে ডিজিটটোৰ কথা কৈছিলে, that digit should be 9, তাৰ মানে n ৰ ভ্যালুটো হ'ব 9. 9 is a digit which is greater than 3, perfectly divisible by 3 but not divisible by 6. গতিকে আমি গম পালো n is 9. এতিয়া আমাক কৈছে এই অপশন গিটাৰ যেকিটা নাম্বার দিয়া আছে, এই নাম্বার গিটাৰ কোনটো নাম্বার 4 এৰে ডিভাইড হয়। এতিয়া মই গম পালো n মানে 9, গতিকে মই ফার্স্ট অপশন মতে n or জায়গাত 9 put কৰি 18 পালো, তাৰ মানে 18 is not perfectly divisible by 9. Okay, 18 is not perfectly divisible by 9. স্ক্রিনত যদি আহা নাই মই ইয়াত দেখাই দিছো, অপশন A, অপশন এ দিছে আমাক নাম্বাৰটো টুৱাইস n, গতিকে n মানে মই অলৰেডি 9 পালো, মেন্টাল ক্যালকুলেশন মই বুজাৰ কাৰণে লিখি দিছো, সো 18 পালো, টুৱাইস n মানে 18, তাৰমানে 18 is not perfectly divisible by 4, so first option নহয়। second optionত put কৰিম n মানে 9, thrice n আছে, 3 into 9 27, but 27 is not perfectly divisible by 4, তাৰমানে B option টো নহয়। third option দিয়া আছে twice n plus 4, n মানে 9, so 2 9s are 18, 18 plus 4 22, 22 is also not divisible by 9 4. তে তিনটা চাৰিটা অপশনৰ তিনিটাই যদি নহয়, তাৰমানে এটা হ'ব লাষ্টৰটো, যেটো হয় সেইটোত আমি মাৰ্ক কৰিম। তে বুজাৰ কাৰণে দেখাই দিছো, n যদি 9 হয়, 3 9s are 27 plus 1 28, 28 is perfectly divisible by 4, hence the result. Okay, fine then. Next, a vessel full of water weighs 40 kg. If it is 1/3 filled, its weight becomes 20 kg. What is the weight of the empty vessel? তে এটা আমাক দিয়া আছে vessel, এটা দিয়া আছে water. তো vessel আৰু water মিলি total হৈছে 40 kg. Next to কৈছে 1/3 filled মানে 1/3 water. Vessel টোতে আছে water, গতিকে ইয়াত 1/3 water ৰ লগত যদি vessel ৰ weight টো add কৰো, আমি পাম 20 kg. আমাক বিচাৰিছে কি, what is the weight of the empty vessel? So যেনেকে question টো দিয়া আছে আমি লিখি লম যে vessel plus water, মই vessel টো V ৰে ডিনোট কৰিছো, water টো W ৰে ডিনোট কৰিছো। So vessel plus water হৈ গল 40 kg. তাৰ পিছত কৈছে 1/3 fill, water fill কৰিছে 1/3, লগতে যদি মই vessel ৰ weight টো লওঁ, আমি পাম 20 kg. আমাক বিচাৰিছে what is the weight of vessel? Weight of vessel মানে মই water part টো eliminate কৰিব লাগে, so কেনেকৈ eliminate কৰিম, মই ইয়াত both sides 3 এটা multiply কৰি দিলো, 3 টো multiply কৰি দিয়াৰ লগে লগে কি দেখিলো, 1/3 আৰু 3 cancel হৈ যাব, ইয়াত হ'ব thrice v, water water w w coefficient 1 1 হৈ গল। এতিয়া মই subtract কৰি দিম, thrice v ৰ পৰা যদি v subtract কৰো,
মই কি পাম টুৱাইজ ভি ইয়াতে 60 পৰা 40 সাবট্ৰেক্ট হৈ গল মই পাম 20 তাৰ মানে weight of the vessel কিমান হৈ গল 10 kg so our result is 10 kg hence the result so একেবাৰে simple কে কথাটো লোৱা হৈছে vessel and water in general problem বিলাকত কি হয় mensuration ৰে problem হওক volume calculate কৰা problem হওক তাত water থকা বুলি কলে আমি as a whole vessel টোৰ weight টোৱে আমি লৈ লওঁ কিন্তু ইয়াতে আমাক সেপাৰেটলি বিচাৰিছে সেইকাৰণে সেপাৰেট কৰি কৰি লিখি লৈছো ইয়াত যেহেতু আমাক ভেসেলৰ weight টো বিচাৰিছে তাৰমানে waterৰ weight টো ক্যালকুলেট কৰাৰ দৰকাৰ নাই সেইকাৰণে মই water part টো এলিমিনেট কৰিছো কেনেকৈ এলিমিনেট কৰিলো প্ৰথমতে 3 ৰে মাল্টিপ্লাই কৰি দিছো 3 ৰে মাল্টিপ্লাই কৰাৰ লগে লগে 3 3 ক্যান্সেল হৈ গল তাৰমানে water তাৰ কোএফিচিয়েন্ট বিলাক 1 1 হৈ গল অকল ভেসেল part টো থাকিব সাবট্ৰেক্ট কৰিলে So thrice v minus v, twice v, w minus w 0, 60 minus 40, 20, that means v equal to 10. গতিকে কি পালো vessel or weight to পাই গলো 10 kg. So this way we solve the problems. Next you see, which number amongst these is the smallest? আমাক smallest to বিচাৰিছে number বিলাক কিহত আছে পাৱাৰত আছে সব বিলাক 2 to the power 40 3 to the power 21 4 to the power 18 8 to the power 12 so মই প্ৰথমতে পাৰিলে যিকিটাৰ পাৰো বেস বিলাক সেম বনাই লম ইয়াত বেস 2 আছে ইয়াত বেস 3 ইয়াত 4 ইয়াত 8 so মই প্ৰথমতে বেস বিলাক সেম বনাই লম যে 4 to the power 18 মানে মই 2 square to the power 18 কৰিব পাৰো 2 square 4 আৰু 8 to the power 12 মানে মই 2 cube to the power 12 লিখিব পাৰো এতিয়া নাম্বার কিটা কেনেকুৱা হৈ গল 2 to the power 40 বেস বিলাক একে হৈ গল এইটো হৈ গল 3 to the power 21 ই হৈ গল 2 to the power 36 a to the power m whole thing to the power n মানে a to the power m into n a to the power m whole thing to the power n means a to the power m into n এই লজিকটোৰ মতে 2 square to the power 18 আমি কি পাম 2 to the power 2 into 18 that means 2 to the power 36 ঠিক তেনেকৈ এইটো হৈ যাব 2 to the power 36 কি দেখিলো এই দুটা একে হৈ আছে ইয়াতে যেটো 2 to the power 40 আছে তাৰমানে এই তিনিটাৰ ভিতৰত এইটো এই নাম্বাৰটো আৰু এইটো নাম্বাৰ এই তিনিটাৰ ভিতৰত ডাঙৰ তাৰমানে 2 to the power 40 দেখিলে গম পাই এইটো 2 to the power 36 power 36 2 বেস ইয়াত power 42 বেস তাৰমানে এতিয়ালৈকে ই আটাইতকৈ ডাঙৰ হৈ থাকিব আমাক বিচাৰিছে সৰু কোনটো সৰু যদি আমি চাও এতিয়া তাৰমানে 2 to the power 36 আৰু 3 to the power 21 এই দুটাৰ ভিতৰত যেটো সৰু হয় হেতু আমাৰ সৰু নাম্বাৰ হ'ব তো এতিয়া মই কেনেকৈ ক্যালকুলেট কৰিম এটাত আছে 2 to the power 36 এটাত আছে 2 to the power 3 to the power 21 এতিয়া এই দুটা নাম্বাৰৰ ভিতৰত কোনটো সৰু হ'ব যেটো সৰু হয় হেতু তাৰমানে স্মলেষ্ট হ'ব তো আমি কেনেকৈ এতিয়া ক্যালকুলেট কৰিম আমি জানো যে 2 is less than 3 simple logic apply কৰিম 2 is less than 3 এতিয়া যদি মই ইয়াতে 2 ৰ পাৱাৰ 2 বেছিকে লৈ লওঁ suppose 12 আৰু 3 ৰ পাৱাৰ 2 মই 7 লৈছো যদি মই 12 আৰু 7 লওঁ এতিয়া মই দেখিম 2 to the power 12 ৰ ভ্যালুটো 3 to the power 7 তকৈ ডাঙৰ হ'ব তো মই কিয় 12 আৰু 7 ললো মই 12 আৰু 7 কিহৰ কাৰণে ললো মই 36 আৰু 21 ৰ এতিয়া হাইয়েস্ট কমন ফেক্টৰটো চাম 36 21 3 12 যা 3 7 যা হাইয়েস্ট কমন ফেক্টৰ 3 তাৰমানে বাকি কি থাকিল মাল্টিপলটো 12 আৰু 7 থাকিল তাৰমানে 3 টো কমন হৈ গল সেইকাৰণে মই 12 আৰু 7 লৈছো এতিয়া মই যদি both sides cube লৈ লওঁ 12 3 যা 36 আহি যাব 7 3 যা 21 আহিব সেইকাৰণে মই ইয়াত 12 আৰু 7 লৈছো যে 2 to the power 12 মানে হৈ গল 4096 2 to the power 10 means 1024 2 to the power 12 will be 1024 into 4 that means 4096 3 to the power 7 ঠিক তেনেকে 81 multiplied by 27 result to 4096 তকৈ সৰু হৈ গল কাৰণ এটো product of two digit number হৈ গল ইয়াতে 4 digit number involve হৈ গল তাৰমানে এই ভ্যালুটো ডাঙৰ এতিয়া যদি মই both sides cube লৈ লওঁ
both sides cube লোৱাৰ লগে লগে কি হৈ গল e হৈ গল 2 to the power 36 e হৈ গল 3 to the power 21 গতিকে কি পালো যে 2 to the power 36 is greater than 3 to the power 21 তে কি দেখিলো সৰু কোনটো হল 3 to the power 21 ডাঙৰ হল 2 to the power 36 বাকি ইয়াৰ ভ্যালু দুটাটো সেম আছে ই সবতকে ডাঙৰ হৈ আছে গতিকে সৰু কি হৈ গল এতিয়া 3 to the power 21 so our correct option is 3 to the power 21 টাইপ কৰোতে কিবা এটা গোলমাল হৈছে এইটো হ'ব 2 to the power 40 ই হৈ যাব 3 to the power 21 এইটো হৈ যাব 4 to the power 18 ই হৈ যাব 8 to the power 12 so our result টো ইয়াত হৈ আছে 3 to the power 21 কিবা এটা টেকনিক্যাল প্ৰবলেম সাকে হৈছে তাৰ কাৰণে এইটো এনেকুৱা হৈ গল so ইয়াত পাৱাৰ দিয়া আছে 3 to the power 21 so ইয়াত correct option টো হৈ গল option B so আমি simple logic apply কৰি question বিলাক সদায় try কৰিম solve কৰাৰ কাৰণে so এনেকুৱা ধৰণৰ যদি techniques আৰু লাগে আপোনালোকে comment sectionত জনাওক আমি আপোনালোকৰ ইন্টাৰেষ্টৰ ওপৰত আকৌ ভিডিও নতুন ভিডিও বনাম so আজিলৈকে এইখিনিয়ে thank you very much for your cooperation bye bye